এই শিক্ষকবোৰ আমাৰ পুলিচতকৈ বহুত বেছি জ্ঞানী, সেইকাৰণে মাজে মাজে এই উকালতিও কৰিবলৈ লয়। এতিয়াতো মোৰ মূৰৰ গোলমাল হোৱা বুলিয়ে কৈছে, এতিয়াতো কিবা ডক্টৰ যেনেই লাগিছে। মাঘৰ মাহত মই বিয়া এখন ঠিক কৰিব পাৰিম। আমাৰ সেই মৰুৱাৰ পেহী হাতৰ কাষৰ ঘৰৰ আপিটোৰ বিয়া। আপুনি তামচা কৰিছে নেকি দাদা? তামচা কৰা নাই, সঁচাই সঁচাই জাতটো চাকৰি হৈছে হাতে কলো দেখোন সঁচা। হে ভগৱান, আপুনি যে মোক চকু মেলি চলাক আৰু কালিয়ে মই আপোনাৰ ওচৰত ঠগি এখন দিম। এই মণ্ডলৰ ঘৰটোত কিবা দাউলা চাউলা আছে ইয়ে? ও মোরাই আতালখেনত ও গির গির হিরির করে শব্দ শুনি। এই বু নিগনি নহয় এ মাই ছাগাল দাউরা দেই। হাও কি এ তুতুইরা, এই পয় পয় তো পড়া বাকি নাই। অপর বাল ছিলুয়ে দিরাক মাই দে উতক মগিন ফোন মারি। উনি ফোন মার লাগে মন্ডল নি জেথি? মন্ডল নি আর কি ফোন মার লাগে? মন্ডল নি জেথি কইছি আপনাক বলা ঘর রাখ পারিছি, ঘর তো কিনকে রাখছি মুখ সাই বাড়িছি। ও সানি সানি, ও মন্ডলর মাইক বাপেকর পুরোইনা ঘর কেনকে হারি মুছি মই শিক্ষিকা করি থইছু সানি। ও যা মই পতককে আহু, রেনু গাই রখি আছে ধরক দিয়া যা। তদন্ত মুখ্যমন্ত্রী তদন্ত নিৰ্দেশ তদন্ত হয় কিহৰ তদন্ত? এই যে এনজিঅ'ৰ কোৱালিটি লৈ গণ্ডগোল হৈছিলে, তেওঁলোকৰ খাদ্যত যে কিয় কি বেয়া বস্তু ওলাল, সেই খাদ্যৰ পৰা যে বহুতেই অসুস্থ হ'ল, তাৰে তদন্ত কৰিবলৈ দিছে। আৰু কৈছে যে তদন্ত চলি থকাৰ সময়খিনিত পূৰ্বৰ যিখিনি ৰান্ধনি আছে তেওঁলোকে ৰান্ধিব পাৰিব। ঠিকে আছে দিয়ক। আৰু এটা কথা, আমাৰ স্কুলত যেতিয়া এনজিঅ'ৰ দায়িত্ব নাই গতিকে আমি এইবিলাক চিন্তা নকৰাই ভাল। নাজানো, তথাপি মোৰ এনেকুৱা লাগিছে যেন এই এনজিঅ'বোৰক নিদিবই নেকি। বঢ়িয়া, নিদিলেই ভাল, একদম দিবও নালাগে। চাওকচোন, আমাৰ 1,17,000 মানুহক বাদ দি হয় ক'ৰ বহিৰাজ্যৰ মানুহক মানে এনজিঅ'ক দিছে চাওকচোন। হয় ছাৰ, হয় ছাৰ, আপুনি ঠিকেই কৈছে। চাওঁ মই গৈ থাকোঁ দিয়ক, এই মানুহজনৰ ঘৰত সোমাই স্কুললৈ যাম, চাৰিখন চাব। অঁ ঠিক আছে। ক'ত মেলো? টেনশ্যনে হৈছে আই। কিয়া? কিবাকে টাকা অলপ পালি দোকানখন ভালকৈ দিব পৰা গেলা হৈ। ওৱে কাপাদা, ও আজিও দোকান খুলিছ? যাত্ৰা কৰিব নালাগিব। হে তেৰি কিহৰ যাত্ৰা কৰিব লাগে হা? একদিন কাছে আনিলি হ, একমাহ তুমি যাত্ৰা নকৰাকৈ থাকিব পাৰিবা, দোকান খোলাৰ দৰকাৰে নাই। এগলা আৰু পুৰণা বস্তু কাৰ আনছা? মানুহ মাৰদাৰ কৰিবা, মোৰ অংক মাখা তুমি নুবুজবা। এগলাখান মই যদি নতুন কৰি কিনবা যাওঁ খৰচ কিমান হ'ব, আৰু এগলাখান নতুন বস্তু যদি মানুহঘৰে দেখে আমাক নতুন ৰান্ধনি বুলি নাভাবিব। ইতা এগলাখান পুৰণা সহজ বস্তু যদি মানুহঘৰে দেখে আমাক আৰু এই নতুন ৰান্ধনি বুলি ভাবিব নেকি? এক্সপেৰিমেণ্টেল ৰান্ধনি বুলিয়ে ভাবিব। মাথা ভালে মাৰিছে আৰু, কিন্তু ভাড়া কিমান দিব লাগিব? একদিনত 100কে। ৰচোন ৰ, কাজটো কিহৰ বুলি ক'লি? মৰাৰ কাজা, 700-800 মানুহ হ'ব বুলি। এই যিটো ৰান্ধনি ঠিক কৰিছিল তাৰ বোলে মেলেৰিয়া হৈছে, কালি ৰাতি মোক ফোন মাৰিলাক ৰান্ধনি ঠিক কৰি দিব লাগে। মই চিধে তোহনাৰ দৰে নাম ল'লোঁ, তোহনাৰো ফাটা ফাটি ৰান্ধনি বুলি কৈ দিলোঁ। 700-800 মানুহৰ ভাত কেনেকৈ ৰান্ধিমা? এই আৰু এটা ৰান্ধনি ল ভাল হ'ব নাকি? ও নালাগে নালাগে কাপাদা, ও সেইটো আমিয়ে পাৰিম। খালি এই চব্জি কাটা আৰু আদা নহৰু চেলবাক গেলি দুটা জগালি ল'ব লাগিব, আৰু পাত ফেলবাক গেলি দুটা মানুহ ঠিক কৰিছোঁ। যাবা কেতিয়া লাগিব? যাবাটো ইতে গেলি লাগছিল। অঁ, ৰাতি গেলি চৌকা টৌকা খান্দি মাছ ভাজিব নালাগিব। মাছ আৰু কিয় ভাজিব লাগিব? কি কহা, 100 কেজি মাছ 1,000 পিচ হ'ব, এনাই মানুহ 700-800 মান হ'ব, আৰু এই ভাজাওঁতেই মাছ অলপ ভাঙা নাচিব, সেই ধৰি এই 200 পিচ মাছ বেছিকৈ আনিব বোলে। 1,000 পিচ মাছ ৰাতিপুৱাই ভাজি ফেল? অ' নৰ নৰ, ৰাতিপুৱা ভাজবা গেলি দুপৰীয়া বেলা মানুহক ভাত খুৱাব নৰ, ৰাতি গেলিহে খুৱাব লাগিব। অঁ, আৰু হৈ এই মৰুৱা বজাৰৰ পৰা অনা 90 কেজি খাহীৰ মাংস ৰান্ধিব নালাগিব। হ'লেও আহি পালি ভাল আছিল। সেই ধৰি মই এই ডিচিপ্লিনলেছ মানুহ মাখাক একেবাৰে দেখিব নোৱাৰোঁ। কি
কেনাই কি কেনাই হা হে দরে আপনা গলি মোর খং উঠে হাও মোর খং করবে লাগা কি কইলু তোমা এপ্তা তিরি জিতে হাজি কাছি ফেলে ওলে আহে তেতে বারে বারে মরত তুই দেখলি কি কবে কেনে লাগবো তাকে খুনবে খুজে হাও রোবার বার বার বা তোমাক দেখা পাই মোর কি ভ্রমণ হইছি আ মস্ত ঠোগা লাগছি ঠোগা লাগছি রবা পিছে তুমি স্কুলে রাইনবা যাবা না কম ভাই বিয়া সিয়া খাবা আলছো হা এয়া আকো বিয়া খাবা যাবা অল নাই প্রথম দিনে হানে চাকরিক যাবা আলছো থেপলি আন দেখা হই যাম না হে নন্দটির ইজি আছে তেতুর মাস্তাননি দেখা নাই ডেইলি কি কাপড় খলে খলে যায় মুই তে ডেইলি কাপড় খলে খলে যাওয়া করিম আর বাপা রে ও নন্দটির মাস্তন নিয়া আর তুমি ওলা রান্ধেনি হল কি হল নন্দটির অসম সরকারর দরমা পায় মুই তে অসম সরকারর দরমা পাম দেখ কি দিবা লাগে আর ফদুখান আগে দেখ নামন খেওয়া তা করু আর বাপা রে দে দা ও দা ও দা ও দা উঠা কই দিও বইছে নহয় দে থিয়া হই আছো কিবা খং উঠি আছে হবলা বাপা হেরে বহি থাকা মানুহ তুক দেখিও আৰু যদি সুধা বহি আছে নাকি খং নুঠি কি উঠবে নহয় মানে খবৰ লবলৈ হলে এনেই তেনেকেতো সুধা যায় আহো দিয়ক আপোনাৰ খং উঠি আছে মোৰ হবা লগা চাকৰিটো বেলেগৰ হল খং নুঠি কিবা ফুটি লাগিব নাকি ও মাই চাও এটা সেৱা কৰো কি হে মাই অন্দিনা দেখোন আপনাক সেৱা কৰিব হুজলি মানুহটো ঠেয়া দি পেলাই আশীৰ্বাদ দে আজি দেখোন কিবা চেন পৰা চাইকেল আন হৈছি কে দে হ'ব দে তোৰ ভাল হ'ব দে ভালকে ৰান্ধবি একমাহৰ ভিতৰত তোৰ চাকৰিটো যাওক বাপে ও মাই আপুনি আকৌ চিন্তা কৰিব নালাগে মই যদিও চাকৰিটো কৰিব যাম আপোনাক গেলি দীপ্তাৰ ভাতকেইটা বানাই থৈছোঁ আৰু ৰাতি আহিফালে ময়ে বনাম হাও হৈ নাকি দে চোন দে আৰু এটা সেৱা কৰচোন কে আশীৰ্বাদটো ভালকে দিম দে হ'ব দে জ্বলা জ্বলা দেৰি হৈছে বহুত জ্বলা আহা এই মাই আহো দে যা এনেকৈ টাইম পাছ কৰি থাকি লাভ নাই তই এটা কাম কৰ তই টাউনত গেলি যা টাউনক আৰু কিয়া হও মা মছলা নালাগিব অ' মা মছলা গৃহস্থই নিদিব তাহোঁবা আৰু কি দেই অ' শুন ৰঙৰ কাৰণে জানাৰ গুড়া অলপ আনবি আৰু শুকুৱা এঞ্জাই তেজপাত লৈ আনবি বুজিছা না অন্দাও এ অলপ কলাখাৰ পালি ভাল আছিল হা কলাখাৰ আৰু কিয় লাগে মানুহ মাতদাৰ কৰিবা হা 90 কেজি খাহীৰ মাংস একলাই ৰান্ধি সিজাব পাৰিবা কলাখাৰ মাৰিব লাগিব হাতু চিন্তা কৰিব নালাগে হাতু মই আনিম আমাৰ যে প্ৰেমদা বুক আছে প্ৰেমদা বুৰ পৰা আগবতল লৈ আহিম আ বৰিয়া তে এটা কাম কৰ তই তাৰ গেলি যাই থাক লিষ্টখন মই ফোনেদি কম যা বুজিছা না অ হ'ব দে টাকাটো দে টাকা ৰাতিপুৱা বোলে 2000 টকা এডভান্স দিছিল যাই অ অ হয় দে টাকাটো দিছিল দে হ'ব দে কাহুন তই এটা কাম কৰ তই কলেজ চুকক গেলি যাই পাঠ ফেলো মানুহ দুটা যোগাৰ কৰ ঠিক আছে দা সুৰবা চবজি কুটা মানুহ অ দিনবালি বুক কৈছোৱে তাই বোলে 3টা তিনি আনব 300 টকাকে হাজিৰা দি আমাৰ ভাগৰ টাকা দেখোন আৰু কাটা যাব হা কমক লৈ পালিতে এটা ৰান্ধনীও ল'ব লাগে কি কথা কোৱা হা তেতিয়া তোমাৰ আৰু পইচা কমব কমক ল একেচুতে ৰান্ধা জানে নেকি তোৰ দোহাত বহুত সেইটো মহাযত্না অ কেতিয়া আহি যায় গমে নাপায় সেইটো চিন্তা কৰিব নালাগে মই জানো দা মই কিন্তু হাতেদি খেৰ কুটা দালো নানিলো দা মই হলো মেনেজাৰ এ মেনেজাৰ বেছি মেনেজাৰ গিৰি কৰি নাথাকবি ঐ খালিত ভাত বহা দেখিছে না যেনেকে ভাত সিজই মেনেজাৰ গিৰি কৰি থাকলি খানাকে সিজাম এই এই কি হ'ব দা দা লিষ্ট খান লৈ যাওঁ দে আহি না ছাৰ নাই অহা ছাৰ খং উঠি আছে নেকি খং উঠা নাই আপুনি দেখিছে মই মানুহটো আহি আছো আকৌ আপুনি সুধিছে আহিলে ছাৰ মানুহক লগ পালে প্ৰথমতে সুধিবলগীয়া আপোনাৰ ভালনে বা ভালে আছেনে আপোনাৰ ভালনে ছাৰ মোৰ ভালেই আপোনাৰ মাষ্টৰবোৰে এনিটাইম কিবা শিকাওঁ শিকাওঁ কৰি থাকে ময়োতো মাষ্টৰ অ কি হ'ল মোৰ ভাল ছাৰ ভাল ছাৰ তেতিয়াহ'লে গৈ থাকোঁ ছাৰ এটা অনুৰোধ আছিল কওকচোন যেনেকৈ মেঘালীৰ পিছত মালতীয়ে পালে মানে মালতীয়ে যদি চাকৰিটো নকৰে বা নাপায় তেনেহ'লে চাকৰিটো জয়শ্ৰীকে দিয়ে নেকি নহ'ব নহয় মানে জয়শ্ৰীয়েতো ইণ্টাৰভিউ দিয়ে নাই কিনিম ছাৰ কিনি ল'ম কি চাকৰি কিনিব নহয় ছাৰ মাটি কিনি ঘৰ বান্ধি স্থায়ী বাসিন্দা হ'ম আহোঁ ছাৰ যাওক দেৰি কিয় কৰলি এই দেৰি কৰিলোঁ মানে হেৰিয়াই জানটোক স্কুলত থৈ আহিলোঁ দে আজি প্ৰথম চাকৰিৰ প্ৰথম দিনা না
গতিকে অলপ দেরি হল বুড় হেৰি এই মেঘালী কিয় স্কুলৰ পৰা উলিয়াই দিলা হেৰা বাদ দি সংকাতে যাব লাগে কালিকা ইত্যাদি যাই পেলাই কি কৰিমে হাজাৰ পিচ মাছ আৰু মাথা আছে ভাজবা লাগব হঠাতে কি ডাল ফটাফট ভাজি পেলা যেনকে কৈছা কোনোবাদিনা ৰান্ধি পাইছা ফাটা লেখছাৰ যা যা বেগত যে কাপোৰ কানিখিনি ল'বি আৰু শুন বিজনেছ চাদৰ আৰু সৰু চাই কম্বল এখন ল'বি টাকাৰ কথা পাতাই নাই দেখোন আকৌ বাৰ হাজাৰ টকাই অ যোগালী মাখাক দি অ চাৰিটাৰ মাজত দুহেজাৰ দুহেজাৰকৈ ভাগে ল'ব পাৰিম অ কিনো কয় ভাই দুহেজাৰ টকাহে পাম আমি দেখোন আকৌ নকৰিলোঁ হয় ভাই অ আগ মাহত যদি পাঁচখনমান কাজ কিবাকে তোৰ ৰান্ধিবা পাৰোঁ তেনেহ'লে প্ৰফেচাৰৰ দৰে চলিব পাৰিম অ জীৱনত কেতিয়াবা ৰান্ধি পাইছা না ৰান্ধা জানা না কি কি নাজানো তাকে সোধে উল্টা পুল্টা কিয় সোধা অ আহি আছো ৰ কি বা ৰান্ধে কিহে জানে অ টিকলা তই স্কুলক নেগলি হব দে তই মোক খুটে বুলিবি দে এইটো কিবা ঠাট্টা কৰা হেন লাগে ইংৰাজী গিলা শুনি শুনি মাথাত সোমাই গেছি না স্মাৰ্ট বুলি ভাল লাগে চালু বুলি আৰু খং উঠে একলা ভাবি থাকিলে আপনাই হে আইছা অ আইছো দে তিনিটা বাজে জান না সংকালে যাব লাগে তোকে ৰখি আছিলো ইমান সময় হয় নেকি ভোলাটা দেখোন ইতাক গেলি আহি নাপলাকাই ঐ বাইরে বাইরে আহি তাকে গেলি যাব ৰবা মই ৰাধাকাৰ টেম্পুখন কৈ দিছোঁ পাগলা হৈছা ৰাধাকাৰ টেম্পু ঠিক কৈছোঁ খৰচ আৰম্ভ কৰিলিহে একচি জেগা খোজকাঢ়ি যাব নোৱাৰি মই কিন্তু এক্সট্ৰা খৰচ এটা কৰিছোঁ দা কি এক্সট্ৰা খৰচ কৰিছা ফুল এটা লৈছোঁ ভাল তে গোলাপ ফুল নেকি এই এনেই আমি নতুন ৰান্ধনি তাতে মালচাৰ খাব নোৱাৰ দে নতুন নহয় ৰবা মানে আমি বহুত মানুহৰ ভাতে ৰান্ধি পোৱা নাই নিমখৰ আইডিয়াটোহে আমাৰ নাই বাকীটো আমাৰ গোটাই মাখা আইডিয়াই আছে নিমখৰ আইডিয়াটো আৰু কি গোটাই কেইটা মিলি অলপ অলপ টেষ্ট কৰিলেই হ'ল নিমখৰ আইডিয়াটো আহি যাব আৰু সদ অলপ বেছিকৈ তেল দিলি সদানেই হৈ যাব সদানেই হৈ যাব এই চব কৰিব পাৰিবি কিন্তু মাল খাব নোৱাৰা খন্তা কৰি থৈছা কিয় দেৰি কৰিলা দেখোন মই যাব ওলাইছিলো এ কোক যায় আপুনি কালি দেখোন কলো তোমাক ৰান্ধা নাটা থাকা বুলি হাও হোৱা আছে বুলি কৈছে কিন্তু যাব বুলি তো কোৱা নাছে এ পুৱা সিদ্ধান্ত ললো নালগে নেকি যাবা কিবা দেখোন ভালে নালগে কি ভাল নালগে হা ই আই তিৰি মনত দুটা ৰান্ধেনি কেনে শুনি কেনে শুনি তুমি ৰান্ধেনি হলেও তোমাৰ তো চাকৰি কিন্তু এটা কথা দা মই ৰান্ধেনি হ'ব পাৰো তোমাৰ আগ মাহত দৰমহা মোৰ কিন্তু আগে দিনা ওলব হাও এও পাব না এই কি ভাত দালি চব্জি ওই কিনো কোৱা তুমি মরে দিদি ও পহিলা দিনে আরম্ভ কর দিছ তুমি ৰবা পাছে কোনোবাই দেখছি নাকি ও দেখলি কিন্তু বয়া কথা হব হি চুর করে আনছো নাকি কিবা টেকিং কি আনছো হি সাতটা চলি সার পিরে দুধ ছুটি লৈ ফেলে গেছি টানার বলে কোন বাই কিবা ভোজ আছে তাকে খাব ও হেড সারে কলা কি এই সার খাজা মালতি তুমি লৈ যা হে ধরি লইলু জ জ ভালে হৈছে জ রাতি গরম কৰি খাম জ ৱাহতে ময়ো মাছ ভাজা লৈ আহিম যচুৰ কৰি হে নালগে নালগে ৰান্ধাত যদি বেয়া হয় মইতো ফুটিম মানুহ মাতদাৰ কৰিবি আই তোৰ মানে সদায় নিগেটিভ চিন্তা মই কৈছো না তেল বেছিকৈ দিবি আৰু এক্সট্ৰা মা মছলা মাৰিবি চাবি টেষ্টে টেষ্ট ঐ ইতা মোৰো বেছি ভয় লাগছি টেনচন মোৰ বাহা আজি ৰাতি মাছখিনি ভালকৈ ভাজা হলি খানা আৰু কি এ অকে মাছ ভাজাটোৱে টান কাম মাছ ভাজোতে বহুত ভাঙে হ'ব দিছোঁ যি হ'ব দেখা যাব আহা আহা ও মামা ও কেটাই ভয় আপনি ও ঘর ঘর ঠিকই আছে পেহি থাকা গেলে আপনি টেনশন নলব এই কিন্তু হেৰিয়ে মামা এই
শুনছিনা মোক অলপ টাকা লাগছিল হে কি কিয় মানে হেৰি হে এই জ টাকাকেইটা ঘূৰি আনিব নালাগিব অ দিয়ক দিয়ক হ'ব দিয়ক হ'ব দিয়ক অ মই আগফালে যাই আছোঁ দিয়ক অ ৰান্ধন এটা আছে হে দিয়ক হ'ব দিয়ক হ'ব দিয়ক অ মাই তে তোৰ কেনে লাগিল এ মস্ত ভাল লাগছে এ মাই কিবা চলি গিতা মোৰ ভাত দি থাকোঁতে নিজৰ চলি আন লাগছে তে নিজৰ চলিৰ কথাও ভাবিবা লাগে অ আমাৰো সেনেকে নাতি নাতিনীৰ মুখ দেখাৰ মন ভাবিম ৰব হে মাই আৰু একবছৰমান মই চাকৰিটো কৰি লওঁ চাকৰিটোৰ টাকাকেইটা হো জমা কৰি থওঁ মই চিচাৰিণৰ কাৰণে চিচাৰিণ চিচাৰিণ মানে কিয়ে অ চিচাৰিণ মানে হল এই যে হস্পিটেলত ডাক্তাৰ ডাক্তাৰনী গিলাখানে আপা আপি জন্মদেহে চিচাৰিণ কৰি ফেলে চিচাৰিণ নহয়ে চিজৰিণ আবেৰি আৰু শুন অ দুইখা মানুহে চিজৰিং কৰি আপা আপি জন্ম দিব লগা নহয় কে দুইখা মানুহে ধৈৰ্য ধৰিব পাৰে অ দুইখা মানুহগিলাখানৰ ধৈৰ্য বেছি নাকি নহয় দুইখা মানুহ টকা পইচা নাই না উপায় নাপে ধৈৰ্য ধৰিবৰ বাধ্য হয় সেই কোন তাৰে দুইখা মানুহে চিজৰিং কৰি ডেলিভাৰী কৰিব লগা নহয় ইটা ধনী মানুহ টকা পইচা বেছি না ধৈৰ্যও নাই সেই কোন তাৰে ধনী মানুহ চিজৰিং কৰিব লগা হয় এ আমাৰ ধৰ্মে ধৰ্মে তিনিটা আপি তিনিটা আপি চিজৰিং নকৰাকে জন্ম দিছে আৰু ইফালে আমাৰ পবিত্ৰ পবিত্ৰ মুঠে দুটাহে আপি দুটা আপি চিজৰিং কৰি জন্ম দিব লগা হল পেট ফালছি এ পবিত্ৰ টকা আছে না সেই কোন তাৰে ধৈৰ্যই নাই বৰলা কাই ঐ বৰলা কাই বৰলা কাই ছোৱালী দেখিলে পছন্দ লাগি যায় পছন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই বৰলা কাই আমাৰ বৰলা কাই